যিবোৰ আমি এনকোৱাৰি দিছোঁ, আমাৰ অতিৰিক্ত উপায়ুক্ত সঞ্জীৱ কুমাৰ ফুকন আৰু চকৰ বিষয়া জয়দীপ ৰাজকে ইতিমধ্যে এনকোৱাৰি কৰি আছে। মই নিজে আহি যোৱাকালি ইভিনিং প্ৰিলিমিনেৰী ইনকোৱাৰীত গম পোৱা গ'ল যে কোনো ধৰণৰ অক্সিজেনৰ অভাৱত মৃত্যু হোৱা নাই, আৰু যিটো মাস্কটো খুলি দি বেলেগক লগাই দিয়া আছে সেইটো নহয় কথাটো। মই ডক্টৰৰ লগত নিজে পাতিছোঁ, যিগৰাকী ডক্টৰে ট্ৰিটমেণ্ট কৰিছিলে নীলাক্ষী ঠাকুৰীয়া, তেখেতৰ পৰা ডিটেইলছ গম পাইছোঁ। ইয়াত লগতে ইয়াৰ এমপ্লয় যিমান আছে নাৰ্ছসকলকো সুধিছোঁ, ছিকিউৰিটিক সুধিছোঁ, ইভেন আমাৰ কিছুমান উইটনেছেও জনাইছে যে কোনো অক্সিজেনৰ অভাৱত মৃত্যু হোৱা নাই, যিখিনি ট্ৰিটমেণ্ট দিব লাগে সেইখিনি ট্ৰিটমেণ্ট ফুল্লি দিয়া হৈছে আৰু একজেক্টলি তেওঁ ষ্টেবল হ'বলৈ নাপালে, চ' সেইকাৰণেতে তেওঁ মৃত্যু হোৱা কয়। কিন্তু যোৱাকালি ৰেফাৰ কৰা অৱস্থাটো নাছিলে, ৰেফাৰ কৰিবৰ কাৰণে অলপ ষ্টেবল হ'ব লাগে, ষ্টেবল হ'লেহে ৰেফাৰ কৰিব পাৰি। যিটো চিজাৰ হৈছে চিজাৰটো কণ্টিনিউৱাছলি হৈ আছিলে পেচেণ্টটোৰ, তো আমাৰ নীলাক্ষী ঠাকুৰীয়াই যিখিনি দিব লাগে ট্ৰিটমেণ্ট সকলো ট্ৰিটমেণ্ট দিছে আৰু অক্সিজেনৰ অভাৱত, মই যিটো প্ৰিলিমিনেৰী কৈছোঁ, কোনো ধৰণৰ অক্সিজেনৰ অভাৱ হোৱা নাই।